কান্ধত বিৰিয়া লৈ পথাৰত দিয়া কৃষিমন্ত্ৰী অতুল বৰা। কঠিয়াতলীৰ পৰা কঠিয়া লৈ নামিছে পথাৰত। ৰোৱনি এফালৰ পৰা ৰুই গৈছে কঠিয়া। গোলাঘাটৰ আপোন বৰাহী গাঁৱত থকা ঘৰৰ খেতিডৰা চহাবলৈ বোকা গছকি পানী ভাঙি পথাৰত কৃষিমন্ত্ৰী। শাওনৰ মেঘমেদুৰ আকাশ, পথাৰ বোকা পানীপুৰ, এয়াই কৃষকৰ বাবে অমোঘ সময়, ভৱিষ্যতৰ সপোন ৰচাৰ। কৃষিমন্ত্ৰী অতুল বৰায়ো যেন তাকেই কৰিছে। ঘৰৰ খেতি মাটি চহাবলৈ পাৱাৰ টিলাৰৰ মুঠি ধৰিছে কৃষিমন্ত্ৰীয়ে। ঘৰৰ মাটিত কৃষকৰ ৰূপত অৱতীৰ্ণ হৈ কৃষিমন্ত্ৰী অতুল বৰাৰ আহ্বান। আত্মনিৰ্ভৰ অসম গঢ়াৰ বাবে কৃষি কৰ্মত নিষ্ঠাৰে আত্মনিয়োগ কৰক যুৱ প্ৰজন্মই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।